অলপ MCQ এ কৰো যিমান পাৰো ঠিক আছে আৰু কিবা যদি এক্সট্ৰা তোমালোকৰ এডিশনাল জানিব লাগে তেতে জনাবা কিটো এখিনি প্ৰবলেমছ খিনি philosophical হেৰি কিন্তু according to syllabus of philosophical পোৱা নাছিল ঠিক আছে লাগে যদি কৰাই দিম पूरा नहीं दिया सिर्फ पेडागोजी दिया है क्वेश्चन वगैरह का आता है मीडिया में भी आया ठीक আছে দেখা যাওক ওকে সো একো না ফিলসফি খিনি ৰেডি আছে বাৰু যদি লাগে স্টার্ট করো ইয়ার পরে ফার্স্ট তো সম ম্যাচ দ্য ফলোইং আছে পার্সোনালিটি বিহেভিয়ার উপর ঠিক আছে বিহেভিয়ারাল প্রবলেমস আর আছে পার্সোনালিটি কেনকা হব পারে বিটিং নেইলস নাম্বার 1 এটো এটো এই বস্তুটো ইয়াত হব হা অলপ দিগদাৰ হৈছে কিবা এটা প্ৰবলেম হল চাগে মেন্টাল এনজাইটি টু মাছ ৰিজাৰ্ভ আৰু টু মাছ ৰিজেক্ট হ'ব ৰিজেক্টেড ঠিক আছে টু মাছ ৰিজেক্টেড চোৱাচোন এটো কি হ'ব পাৰে এটা পাৰ্সোনালিটি বিহেভিয়ারাল প্ৰবলেম নাম্বার 1 ত আছে পাৰ্সোনালিটি বিহেভিয়ারাল প্ৰবলেম ঠিক আছে নেক্সট আছে ফিজিক্যাল বিহেভিয়ারাল প্ৰবলেমস থার্ড আছে মেন্টাল বিহেভিয়ারাল প্রবলেমস এন্ড দ্য লাস্ট ওয়ান ইজ আছে ইমোশনাল বিহেভিয়ারাল প্রবলেম কি হ'ব পাৰে চোৱাচোন নখ কামুৰি থকাটো কি বিহেভিয়ারাল প্ৰবলেমত আহিব বাৰু কোৱাচোন নখ কামুৰাটো ফিজিক্যাল ঠিক আছে নেক্সট মেন্টাল এনজাইটি মেন্টাল বুলি ক'লে মানসিক হয়নে মেন্টাল এনজাইটি বুলি কোৱাৰ লগে লগে মেন্টাল বিহেভিয়াৰ লগত আহিব হয়নে নেক্সট টু মাছ ৰিজাৰ্ভ বহুত বেছি ৰিজাৰ্ভ মানে খুব বেছি শেয়াৰ নকৰে নিজৰ মনৰ কথা পাৰ্সোনালিটি problems eto to pule hoy ase personality behavioral problems and the last one is too much rejected বুলি কোৱা লগে লগে এটো কি হ'ব ইমোশনাল বিহেভিয়াৰ এটো কোড মিলিছে চোৱাচোন 1 to 2 হয়নে 1 2 দুইটাতে আছে নেক্সট 2 to কোড আছে 3 এটো তেন্তে এটো কি হ'ব C to 1 আৰু D to 4 ইয়াৰ আনসাৰ হ'ব D অসমীয়াটো দিয়া আছে চাই লবা নেক্সট the class teacher of class 4 is or class 6 okay class 6 is annoyed because the students have objections to each other ঠিক আছে the cause of this type of behavior is কি হ'ব পাৰে কি কৈছে ক্লাস 6 ৰ ষ্টুডেন্ট টিচাৰ মানে খুব মানে হেৰি উৎপাত কৰে ল'ৰা ছোৱালীবোৰ ইজনে সিজনৰ প্ৰবলেমৰ কথা কৈ থাকে ন সো অবজেক্ট কৰি থাকে they have students have object to each other ইজনে সিজনৰ কি অবজেকশন ধৰি থাকে সো এটো কোনটো হ'ব সো নাম্বার 1 এটো এনেকে আছে A B C আৰু D এত কি আছে সো এত আছে they are attract to they are opposite towards the same sex ঠিক আছে next excessive narcissism is a characteristics of this age group this age group is more active in making quarrel next so homosexuality ta mane yat ki bujhaise class 6 or student yat direct তোমালকে class 6 or ba teacher or etu kotha bhaibba nalage yat তোমালকে class 6 or student or behavior to ki mane class 6 or kiman bosor hobo class 6 or পঢ়া ল'ৰা ছোৱালী কিমান বছৰ হ'ব মেবি 12 হয়নে 12 11 13 ও থাকে কিন্তু 12 তো এটো স্ট্যান্ডার্ড হয় নাম্বার হয় তো 12 ইয়ার্স অৰ বাচ্চাজনৰ মানে কেনেকুৱা ধৰণৰ তেওঁৰ বিহেভিয়াৰ হ'ব পাৰে হেতু বুজাছে ইয়াত এখিনি ইনে ডিটেইল এনেকে দিয়ে কি কাৰণে মানে যাতে তোমালকৰ মানে মনত মানে ডাউট হয় যিকোনো বস্তু ডাউট কৰি পেলাই এটো কোৱেশ্চন বনাই ন নেক্সট ওয়ান homosexuality is one of the characteristics of this age they have no attraction towards the opposite sex
they build up a kind of gang loyalty among the same sex. Eto dile number sit ki dise excessive narcissism is their character. Narcissism mane hoise itwe hituk mane beya ke kora hinkha kora thik ase. So they do not have any gang loyalty. Next hoise they became more extrovert. Due to so their mental development is very slow. They do not understand classroom behavior. They do not have homosexual feelings. A due to hoboi nware hane mental behavior ba teologo mental problem thakile utpat koribo hobo nwari etu to hobo nware etu soasun ki hobo pare 12 বছৰীয়া বয়সৰ মাজত সেম সেক্সৰ মাজত কোনো অপোজিট সেক্সৰ লগত কিবা তেলোকৰ আছে নেকি হেৰি 12 বছৰ বুলি কলে এডোলেসেন্সত আহিব নে নাহে adolescence age to kiman asile online koa aru koa kiman adolescence age of adolescence koraisilo no kiman age koa adolescence age kiman ঠিক আছে তেন্তে 13 year to 12 years কথা কৈ আছে তেন্তে adolescence কি আছিল opposite sexৰ প্ৰতি attraction আছিল আৰু ইয়াত দেখাইছে তেওঁলোকৰ attraction আছে বুলি কৈছে কিন্তু তেওঁ হৈছে কিমান বছৰৰ 12 বছৰৰ সো এটো নহয় হয়নে এই দুটা ভিতৰতে এটা হ'ব কোনটো হ'ব চাও homosexuality is one of the characteristics of this age এটো তো কারেক্টে হয় ইয়াতো কিবা আছে নেকি নেক্সট they have no attraction towards the opposite sex এটা কথাই গলে তাৰমানে homosexuality যেতে তেওঁলোকৰ মাজত কি opposite sexৰ মাজত কোনো হেৰি নাই they built up a kind of gang loyalty among the same sex হয়নে একে সেক্সৰ মাজত তেওঁলোকৰ সদায় কি হয় মানে এটা gang loyalty থাকে ফ্ৰেণ্ডশিপৰ মানে তেন্তে ইয়াৰ আনসাৰ হ'ব কি বি মনত ৰাখিবা আনসাৰ ইজ বি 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 only দেখিছা এটো ডি লিখা আছে বি only এটা next which of the following is not a goal of mental health কৰোৱা হৈছে না তোমালোকৰ কি হেৰি আছে অনলাইনকো কৈছো অফলাইনেও কৈছে কি কব লাগিব ফিলসফি আৰু কি কলা হেখিনি ক্যাৰেক্টাৰিস্টিক্স খিনি গম পাইছো হেটো ক্যাৰেক্টাৰিস্টিক্স হ'ব মেন্টালি হেৰি মানে স্পেশাল নিডছৰ মানে ক্যাৰেক্টাৰিস্টিক্স খিনি ঠিক আছে এটো চাও মেন্টাল হেলথৰ আৰু তোমালোকৰ অনলাইনৰ কিবা আছে নেকি জনাবা তেতিয়া যাতে মই তোমালোকক হেখিনিও ক্লিয়াৰ কৰাই দিব পাৰো কোৱা understand the problems related to mental health ঠিক আছে appropriate treatment of the physical abnormalities understand the practice of mental health science know the cause of mental illness and treatment কি হ'ব পাৰে এটো কি হয় কোৱা mentally healthy personৰ কিছলা mental healthৰ হেৰিটো গোলটো কি হ'ব নোৱাৰে কোৱাচোন কোৱা understand the problems related to mental health এটো mental healthৰ হেৰি হয়নে গোল হয়নে ইয়াত not বুলি সুধিছে দেই এটো বস্তু মনত ৰাখিবা not এটো গোল হয় হয়নে মেন্টাল হেলথৰটো আমি প্ৰবলেমটো জানিব লাগিব প্ৰথমে সো নেক্সট তো তলৰ পৰা আৰম্ভ কৰো দিয়া know the cause of mental illness and the treatment এটো জানিব লাগিব না মেন্টালি হেলদি পারসনে মেন্টাল হেলথৰ বিষয়ে জানিবলৈ হলে মানে আমি ৰিজনটো জানিব লাগিব ইলনেস তেতিয়াহে তাৰ সলিউশনটো উলিয়াব পাৰিম তেন্তে এটো কাৰেক্ট আমাক যোনটো ইনকাৰেক্ট হয় এটো বুদ্ধি আছে এই দুটা ভিতৰতে ইনকাৰেক্ট হ'ব চাও আন্ডাৰষ্টেণ্ড দ্য প্ৰেক্টিসেস অফ মেন্টাল হেলথ সায়েন্স মেন্টাল হেলথ সায়েন্সৰ প্ৰেক্টিস থাকিব লাগিব বুলি আছে আৰু এপ্ৰোপ্ৰিয়েট ট্ৰিটমেন্ট অফ দা ফিজিক্যাল এবনৰ্মেলিটিজ কোনটো হ'ব বি আৰু সি ভিতৰত কোনটো হ'ব দুটা বাৰু মই কাটিয়ে দিলো নহয় বুলি বি আৰু সি ভিতৰত কোনটো হ'ব কোৱাচোন understand the practice of mental health science mental health science or practice to জানিব লাগিব আৰু নেক্সট হৈছে appropriate treatment of the physical abnormalities বি ঠিক আছে অনলাইনে কৈছা নেকি কিবা গম পাইছো so নীলাক্ষীয়ে কৈছা
বি আৰু উৰ্মি ধৰিত্ৰী ঠিকে আছে বি হয় আনসাৰ ঠিক আছে বি এ হয় কিয়নো এইকেইটা গোটেইকেইটা আমাৰ মেণ্টেল হেল্থৰ লগত ৰিলেটেড হয়নে সো আজুন কোনটো নহয় সুধিছে নো সুধিছে সেইটো কাৰণে ইয়াৰ আনসাৰ হ'ব বি নেক্সট নাম্বাৰ 4 The main business of the mental health science কি হ'ব পাৰে mental health science or main business কি হয় সুধিছে নাম্বাৰ 1 আছে invitational activity ঠিক আছে নাম্বাৰ 1 কি দিছে invitational activity নাম্বাৰ 2 দিছে কোনটো নো preventive activity নাম্বাৰ 3 দিছে remedial activity আৰু conservative activity কি হ'ব পাৰে মেণ্টেল হেল্থ সায়েন্সৰ মেইন কাম কি মানে বিজনেস মানে হৈছে কাম ন কাম কি এটো চোৱাচোন ইনভিটেশনাল এক্টিভিটি প্ৰিভেন্টিভ সায়েন্সৰ মানে কাম হৈছে ইয়াত প্ৰবলেম বুলি দিছে ন মেণ্টেল হেল্থটো মেণ্টেল ইলনেছটো হৈছে এটা প্ৰবলেম সো এটো কাৰণে প্ৰিভেন্টিভ এক্টিভিটি তাত থাকিবই লাগিব হা প্ৰিভেন্টিভ এক্টিভিটি থাকিবই লাগিব তেতিয়াহে কি হয় প্ৰবলেমটো সলিউশন কৰিব পাৰি সলিউশন উলিয়াব পাৰি আৰু ৰেমিডিয়েল এক্টিভিটি প্ৰিভেন্টিভ আৰু ৰেমিডিয়েল দুইটা শুনাৰ একে হয়নে অলমোস্ট ৰিলেটেড ঠিক আছে তো আৰু দুটা ভিতৰ এটা হ'ব লাগিব প্ৰিভেন্টিভ আৰু ৰেমিডিয়েল আৰু আছে কনজাৰভেটিভ কোনটো হ'ব পাৰে কোৱা অকমান ভাবা কি হ'ব পাৰে কোৱা কি হ'ব পাৰে নাম্বাৰ 1 2 হ'বনে ইনভাইটেশনাল এক্টিভিটি এইটো নহয় ঠিক আছে নেক্সট প্ৰিভেন্টিভ এক্টিভিটি হ'বনে প্ৰিভেন্টিভ এক্টিভিটি যিকোনো প্ৰবলেম থাকিলে তাক প্ৰিভেন্ট কৰা হয়নে ৰেমিডিয়েলটো কিবা এটা প্ৰবলেম হোৱাৰ আগতে আমি যদি ট্ৰিটমেন্ট লওঁ তাক ৰেমিডিয়েল বুলি কোৱা হয় ৰেমিডিয়েল এক্টিভিটি থাকিব লাগিবনে মেণ্টেল হেল্থত এটো লাগিব ঠিক আছে ৰেমিডিয়েল আৰু লাষ্টটো কি আছে মেণ্টেল প্ৰবলেম নাই নহয় মেণ্টেল প্ৰবলেম হোৱা চান্স থাকে বুলিয়ে মানুহে আজিকালি স্কুলত অকল মেণ্টেলি আনহেলদি পাৰ্সনকে ট্ৰিটমেন্ট বা থেৰাপি নিদিয়ে আগতীয়াকে তেওঁলোকক কি কয় যোগা কৰাই খেল খেলাই এটা মানে কি ৰেমিডিয়েল এক্টিভিটি এটো বুজিলা নেক্সট হৈছে কনজাৰভেটিভ এক্টিভিটি কনজাৰভেটিভ এক্টিভিটি ইজ ইম্পৰ্টেন্ট হয়নে সো ইয়াৰ আনসাৰ হৈছে ডি হা কনজাৰভেটিভ মানে যিকোনো এটা এক্টিভিটিৰ লগত যিকোনো এটা মানে প্ৰক্ৰিয়াৰ লগত যিকোনো এটা প্ৰবলেমৰ লগত মানে তাৰ মানে ৰিলেট কৰি পেলাই বস্তুটো শিকোৱা তাক কনজাৰভেটিভ বুলি কোৱা হয় নেক্সট নাম্বাৰ 5 টো চোৱা হ'ব match the following attention আৰু activity attention আৰু activity টো চোৱা চোৱাচোন voluntary attention non voluntary attention এই বস্তুটো ইয়াত আহিব দেই তো কিবা হল মই এনে ঠিকে বনাইছিলো এতিয়া ইয়াত আহোঁতে কিবা খেলিমেলি হৈ গ'ল তাৰপিছত আৰু কোৱাচোন নেক্সট কি হ'ব এইটো sudden loud sound হ'ব ঠিক আছে attention to reading book এইকেইটাৰ কথা শিকাইছিলো মই attentionৰ কথা কোৱা এইকেইটা নহয় হা voluntary activity non voluntary আৰু কি আছিলে ideational additional হ'ব এইটো ideational লিখা আছে additional হ'ব এইটো ideational
এটো স্পেলিং ভুল আছে এটো বেলেগক টাইপ কৰিবলৈ দিয়া যে কি কৰি দিছে ঠিক আছে বাৰু এটো কোৱাচোন ভলান্টাৰী আৰু নন ভলান্টাৰী উলিয়ালে থাৰ্ডটো ওলাই যাব কোৱাচোন ভলান্টাৰী এক্টিভিটি কেনেকুৱা এটেনশন কি আৰু নন ভলান্টাৰী এটেনশন কি কৈছিলে নহয় কি যিকোনো এটা এক্সামত পাস কৰিব লাগে তাৰ কাৰণে কি কৰিব লাগে এটেনশনটো মানে কি বেছি হৈ যায় ষ্টুডেন্টজনৰ তাক কি বুলি কোৱা হয় ভলান্টাৰী বুলি কোৱা হয় নে নন ভলান্টাৰী মানে এক্সামৰ কাৰণে পাস কৰিবৰ কাৰণে কিছুমানে মেথছ পঢ়ি বেয়া পায় না এক্সাম্পল দিছিলো মনত আছে নাই জানো তোমালোকৰ হয়নে তো তাৰ ফলত কি হৈছিলে তেওঁলোকৰ পঢ়িবলৈ মন নজলেও মানে কি হয় মেথছত পাস কৰিবৰ কাৰণে তেওঁলোকে কি কৰে মেথছটো জবৰদস্তি পঢ়ে এটেনশনটো মানে ডেভেলপ কৰে এটো এটা হয় আৰু এটা হৈছে তেওঁ পঢ়িবলৈ মনে যায় বাই হাৰ্ট হেতু হে দুটা কলে এটো ওলাই যাব কোৱাচোন ভলান্টাৰী নন ভলান্টাৰী আৰু এডিশনাল এটেনশন আৰু ভলান্টাৰী বুলি কোৱাৰ লগে লগে কি হয় আমাৰ হেৰি কি আছিলে মনত মানে যেতিয়া তুমি ভলান্টাৰী এটেনশনটো হৈছে তোমাৰ সদায় তুমি কি কৰা সেন্সৰি এটেনশন এটো কি হ'ব চাই লোৱা ভলান্টাৰী এটেনশন সদায় এটেনশন টু ৰিডিং বুক তাৰ মানে কি আমাৰ কিতাপ এখন পঢ়িবৰ কাৰণে আমাক কোনো ধৰণৰ কাৰো ওপৰত মানে আমি নিৰ্ভৰশীল হ'ব নালাগে আমাৰ খুব মন গলেহে কিতাপ পঢ়িব মন যাব ধৰিলা তুমি এখন ষ্টৰী বুক পঢ়িলা বা যিকোনো বুক পঢ়িলা হয়নে সো তাক কোৱা হ'ব এটেনশন টু ৰিডিং বুক নন ভলান্টাৰী কোনটো হ'ব এটো কোনটা চাগে বুজি পালাই কোনটো হ'ব নন ভলান্টাৰী কি হ'ব নন ভলান্টাৰী মানে যেতিয়া আমাৰ পঢ়িবলৈ খুব কম মন যাব বা আমি খুব ভাল পোৱা মিউজিক এটা যদি আমি দূৰৰ পৰা শুনি থাকো শুনাৰ ফলত কি হয় আমাৰ মনত ডিস্ট্ৰেক্ট হয় না এটেনশনটো আমাৰ লাহে লাহে কমি আহে সো এটেনশন টু সাডেন লাউড সাউন্ড এটো হ'ব ঠিক আছে কোনটো হ'ব তেন্তে এ বি টু 3 সি টু কি আছিল এডিশনাল এটেনশনটো আছে 4 এটেনশন টু ফিলিংস attention to touching sense attention এটো sensory ডিটো দেখিছানে sensory sense to সদায় কোৰ লগত ৰিলেটেড হ'ব টাচিং ৰ লগত তেন্তে কি হ'ব আনসাৰ ইজ সি নাম্বাৰ 6 টো চাওঁ দিয়া এডিশনাল এটেনশনটো ক'লো ন এটো হেৰি লগত বুলি এটেনশন টু ফিলিংছৰ লগত এটো ফিলিংছ এখিনি পাই যাবা হেৰিখিনি এটো চোৱাই দিয়া এটো চোৱাচোন ৰাহুল এ ষ্টুডেন্ট অফ ক্লাছ 10 হয়নে ক্লাছ 10 ৰ কথা কৈছে ক্লাছ 10 মানে কোন ক্লাছৰ হ'ব 10 হলে 14 ইয়াৰ্স হয়নে 14 ইয়াৰ্স মিনিমাম 14 বা 15 মই 15 বুলি দিছো 10 ত 16 ত মেট্ৰিক দিয়ে ন সো 15 ইয়াৰ্স ঠিক আছে মেট্ৰিক দিয়া এজ আছে 16 his mental age is like a 3 or 4 years old boy mental age to কিমান 3 নহলে কিমান ইয়াৰ্স বুলি গলে or 4 years 4 years he is very under level in comparison to the other student মানে বেলেগ ষ্টুডেন্ট মানে তাৰ লগৰ যোনখিনি 15-16 বছৰীয়া বাচ্চা হয় তেওঁলোকতকৈ বহুত বেছি মানে তলৰ লেভেলৰ হয় তেওঁ থিংকিং কেপাসিটিটো মানে আইকিউটো সো হি ইজ কল তোমালোকে আইকিউ উলিয়াৰ ফৰ্মুলাটো জানা নাই জানো মোক কোৱা নাই বাৰু mental age is equal to by chronological age into 100 ঠিক আছে মেন্টাল এজ কিমান আছে তেওঁ 100 কিমান কলো মেন্টাল এজ 15 হয়নে 15/4 সৰি মই তোমালোকক ভুলকে ক'লো এটো chronological age into mental age দে এটো CA is equal to MA ওকে এটো এতিয়া সা CA কিমান আছিল chronological age মানে তেওঁ ব্ৰেইনৰ কিমান বছৰীয়া লৰাৰ হৈ আছে 4 years ঠিক আছে আৰু তেওঁ অৰিজিনাল বয়সটো কিমান 16 into 100 এটো ওলোৱা পিছত যিমান ওলাব এই চাৰ্টখন মই বেলেগ এটা কোনোবা এটা MCQ দি থৈছো তাৰ মানে ইনেও এটা যদি তোমালোকে এটো নলিয়ালেও তোমালোকে বুজি পাবা যে এজন যদি 10 বছৰ ক্লাছ 10 ত পঢ়ি থকা বাচ্চা এটা যদি 4 ইয়াৰ্স বা নাৰ্সাৰী স্কুলৰ বাচ্চাটো সমানো তেওঁ নলেজ নাই
তেন্তে তেওঁ জিনিয়াছ হ'ব পাৰিবনে? জিনিয়াছ নোৱাৰে। ব্ৰিলিয়াণ্ট হ'ব পাৰিবনে? এভাৰেজো নোৱাৰে। তেন্তে অবভিয়াছলি ইডিয়টে হ'ব ন? তেনেকৈ চালেও হ'ল। এইটো এজ ওলোৱাটো মই তোমালোকৰ হেৰি কৰা আছে, য'ত উলিয়াব লাগে তাত মই কৰি থোৱা আছে। এইটো এইটো চোৱা। 4 years old boy can answer all the questions prepared for 4 years old child, but cannot answer all the questions for 5 years old child. His IQ is কোনটো হ'ব? এই লিখিছা ন তোমালোকে? কুৱেশ্যন নাম্বাৰটো কৈ দিলে ভাল হয় হা। অনলাইনত কৈ আছো। 4 বছৰীয়া এজন বাচ্চাই মানে 4 বছৰ এজৰ যিমানখিনি কুৱেশ্যন আনসাৰ থাকে বা যিমানখিনি ৰিলেটেড পঢ়া থাকে তেওঁ সিমানখিনিয়ে জানে। কিন্তু কি হয় তেওঁ কি কৰে কিন্তু 5 বছৰৰ বয়সৰ ল'ৰা ছোৱালী যোনখিনি পঢ়া মানে হেৰি হয় সিমানখিনি তেওঁ নাজানে। তেওঁ IQ কি হ'ব? এতিয়া কি কৈছিলো মই? chronological age হয়নে? CA/MA ইনটু কি হ'ব 100। তেন্তে চোৱাচোন CA কিমান আছে? chronological age মানে তেওঁ যোনটো বয়স, এজ কিমান তেওঁ? 4। আৰু তেওঁ মেণ্টেল এজ মানসিকভাৱে তেওঁ কিমান বছৰৰ কুৱেশ্যনে পাৰে কৰিবলৈ? 4 বছৰে পাৰে হয়নে? আৰু ইনটু কি 100। তেন্তে 4 কাটাকাটি গ'ল, কিমান থাকিলে 100। আনসাৰ কি 100। ইয়াততো এই তাৰমানে 100 ইয়াত দুটাত আছে চোৱাচোন কোনটো হ'ব এইটো কোৱা খালি। ইয়াতো 100% দেখাইছে, ইয়াতো 100% দেখাইছে। কোনটো হ'ব? এই তাৰমানে কিয়নো ইয়াত এজ গিটা কি আছে 4 আছে হা। এইটো মিষ্টেকস নকৰিবা। এইটো 5 ইয়াৰ্সটো তোমালোকক কনফিউজ হ'বৰ কাৰণে দিছে। এনেকুৱা ধৰণৰ কুৱেশ্যন আনসাৰবোৰ অলপ কেয়াৰফুলি পঢ়িবা যাতে ভুল নহয় হা। Next 16. Question number 8. ইন্টেলিজেন্সৰ কাৰণে কোনটো স্টেটমেন্ট কাৰেক্ট সুধিছে? কোৱা। কোৱাচোন। Intelligence is inborn or relatively permanent? আৰু next answer B. Okay, ইয়াত B কৈছে। আৰু তোমালোকে অনলাইনত কোৱাচোন কি কৈছা? Question number 8 answer কি? Intelligence is কি বুলি কোৱা আছে? Intelligence is inborn and relatively permanent. Intelligence permanent থাকে নে বাৰু মানুহৰ? কি কৈছা? 8B. Okay, কোনে ক'লা? সৱাজ আলম তুমি কৈছা। ঠিক আছে, কোৱাচোন কি হয়? Intelligence is inborn and relatively permanent. এইটোতো 1 নম্বৰটো নহয় হয়নে? Intelligence কেতিয়াও পাৰ্মানেন্ট হ'ব নোৱাৰে। তেন্তে ইয়াৰ 1 নম্বৰ থকা এইটো কোনটো হেৰি চোৱা এইটো তেন্তে নহয়। নেক্সট, ইন্টেলিজেন্ট হেল্প আস টু ফাইন্ড আউট ইণ্ডিভিজুৱেল ডিফাৰেন্সেছ। ইণ্ডিভিজুৱেল ডিফাৰেন্স বিচাৰোঁতে আমাৰ ইন্টেলিজেন্ট প্ৰয়োজন হয় জানো? হয়নে নহয়? ইণ্ডিভিজুৱেল ডিফাৰেন্স মানে কি জানা নাই? তাৰমানে ইচ এণ্ড এভৰি পাৰ্চন ইজ নট ছেম হয়নে? চ' এইটো বিচাৰোঁতে ইণ্টেলিজেন্টটো চাওঁনে আমি কি চাওঁ তেওঁলোকৰ ইণ্টেলিজেন্ট চাওঁ নেকি আমি? Thoughts, logic, understanding, etc. are guided by intelligence. এই 3 টো হয় বাৰু হয়নে? 3 টো হয়। নেক্সট কি হ'ব? All of the above are correct. Okay. এইটো ভুল তোমালোকেও কৰিছা, মোৰো সৰুকৈ মিষ্টেক এটা হৈছে। Intelligence is inborn, relatively permanent. এটা কথা কওঁ, ইণ্টেলিজেন্সটো যদি ইণ্টেলিজেন্স সবৰে নাথাকে। ইণ্টেলিজেন্ট কি মানুহে গঢ়িব পাৰে নেকি নিজে? অবভিয়াছলি ইণ্টেলিজেন্স ইজ ইনবৰ্ন। মই এইটো ভুলকে ক'লো। ইণ্টেলিজেন্স ইজ কি হয়? ইনবৰ্ন হয়, জন্মগত হয়। মনত ৰাখিবা ইণ্টেলিজেন্টটো সদায় কি হয়? ইনবৰ্ন। কেৰেক্টাৰিষ্টিক্স দিয়া আছে চাবা।
ইন্টেলিজেন্টটো হৈছে ইনবৰ্ন হয়তো ইন্টেলিজেন্ট কাবাৰ বেছিকে প্ৰেক্টিস কৰাৰ ফলত ইন্টেলিজেন্টটো বাঢ়িব পাৰে কিন্তু কি আছে ইন্টেলিজেন্টটো মানুহৰ ইনবৰ্ন থাকে এন্ড ৰিলেটিভলি পাৰ্মানেন্টটো হয় যদি ইনবৰ্ন হয় অবভিয়াসলি পাৰ্মানেন্ট হ'ব ইন্টেলিজেন্ট হেল্প আস টু ফাইন্ড আউট ইন্ডিভিজুৱেল ডিফাৰেন্সেস আমি ইন্ডিভিজুৱেল পাৰ্সনৰ ডিফাৰেন্সটো বিচাৰি উলিয়াবৰ কাৰণে আমাক কি লাগে ইন্টেলিজেন্সৰ প্ৰয়োজন কিয়নো আমি আইকিউ টেষ্ট কৰিহে আমি গম পাম যে প্ৰতিজন ষ্টুডেন্ট কিমান কাৰ কিমান আইকিউ আছে কাৰ কিমান আইকিউ কম আছে হয়নে নাম্বাৰ 2 ইজ অলসো কাৰেক্ট নাম্বাৰ 3 to obviously correct a thoughts logic understanding etc are guided by the intelligence হেতুটো হয় হয়নে আৰু লাস্ট ওয়ান ইজ কি নাম্বাৰ 4 all of the above are correct so answer হ'ব D হা ইয়া এই গুটেকিটাই শুদ্ধ মক নেক্সট কোৱেশ্চন কোৱেশ্চন নাম্বাৰ 9 There are many small factors of intelligence. Yet if likhile. Typing mistake de of intelligence. All the factors are independent and not similar to each other. This theory of intelligence is called question intelligence. Etia ebo ulaba na lage etu swa question on concentrate kora pasat saba tomaloke. Ki asile there are many factors of intelligence. Intelligence or bibhinno dhoroner factor ase na. তো তোমালকে এটো চাই লবা এটো অল অফ দা এবভ হয় হা নেক্সট 8 নাম্বাৰটো এতিয়া 9 টো আছে देयर आर মেনি স্মল ফ্যাক্টরস অফ ইন্টেলিজেন্সৰ বিভিন্ন ধৰণৰ ফ্যাক্টরস আছে আমি কি পঢ়িছিলো ইউনিফ্যাক্টৰ টু ফ্যাক্টৰ মাল্টি ফ্যাক্টৰ আৰু কি পঢ়িছিলো গ্ৰুপ ফ্যাক্টৰ ইউনিফ্যাক্টৰ মানে কি এটাই মানুহ ইন্টেলিজেন্ট থাকে হেতু ইনবৰ্ন থাকে আৰু মানে কি হেতুৱে থাকে মানুহৰ ইন্টেলিজেন্সি মাল্টি টু ফ্যাক্টৰত কি আছিল দুটা থাকে জেনাৰেল আৰু কি স্পেসিফিক জি আৰু এস টু ফ্যাক্টৰ মাল্টি ফ্যাক্টৰত কি আছিল বিভিন্ন মানুহৰ এজন পাৰ্সনৰ লগত ইন্টেলিজেন্স অকল এটা নহয় বিভিন্ন ধৰণৰ থাকিব পাৰে হয়নে গ্ৰুপ ফ্যাক্টৰটো কিছুমান গ্ৰুপ ওয়াইজে গ্ৰুপ কিছুমান ফ্যাক্টৰস ওপৰত ডিপেন্ড কৰি ইন্টেলিজেন্সটো চোৱা হয় ইয়াত কি আছে देयर आर মেনি স্মল ফ্যাক্টৰস of intelligence all the factors are independent and not similar to each other etu kontut bujabo etu two factor to নহয় হয়নে মাল্টি ফ্যাক্টৰ আৰু গ্ৰুপ ফ্যাক্টৰ এটো তো নহয় all of the above impossible মাল্টি আৰু গ্ৰুপৰ ভিতৰত কোনটো হ'ব ভেৰিয়াছ বুলি দিছে ন বহুত বুলি দিছে ন তেন্তে আনসাৰ হ'ব ইয়াত কি মাল্টি ফ্যাক্টৰ থিওৰি নাম্বাৰ 9 এটো কোৱা এটো পাৰিব লাগে তোমালোকে কোৱাচোন কোৱাচোন মানসি নামৰ তাই ছোৱালীজনী কি হয় ষ্টুডেন্ট অফ ক্লাস 9 became more attentive in her studies just before the examination examor কেদিন মানৰ আগতে কি হয় বেছি তাই কি হয় বেছি attentive হয় মানে পঢ়াৰ লগত this is the example of কি হ'ব immediate attention sensory attention voluntary attention and analytical attention কি হ'ব কি হ'ব এটো আনসার কি হ'ব immediate attention to নহয় হয়নে sensory attention to sense ওপৰত ডিপেন্ড কৰে হয়নে sensory নহয় voluntary আৰু analytical হ'ব নেকি analytical attention হ'ব না analytical to হ'ব না লাগে হয়নে সো তেন্তে ইয়াৰ আনসাৰ কি হ'ব voluntary attention depend on the examination no you said that khudke man se ha but she is not doing khudke man se before the examination before examination মানে खुद के मन से मतलब एक का ऊपर डिपेंड करके हुआ है ना वॉलंटरी मुझे पैसा
ৰবাচোন আনসাৰ কিটো চাই লওঁ হা ইয়াত 3 দেখাই আছে ওকে 2 দেখাই আছে সি বুলি কৈছে না সি মানে 2 sensory attention sensory attention to attention while getting the attention to touching হেতুৱেটো মই হেতু কাৰণে হেতু নহয় বুলি ধৰিছো ইয়াত মই সি দেখি পেলাই মানে এটো ভলান্টাৰি এনালাইটিকেল টু ইম্পসিবল ন এনালাইটিকেল টু কি হ'ব এনালাইজ কৰাৰ ওপৰত ডিপেন্ড কৰিব এটোটো নহয় ভলান্টাৰি তুমি ঠিকে কৈছা ভলান্টাৰিটো সদায় যোনটো নিজৰ মনৰ পৰা যোনটো মানে তেওঁ মানে মনত আহে ইয়াত ইনভলান্টাৰি নাই হয়নে ইয়াত তেন্তে ইমিডিয়েটটোৱে হ'ব চাগে ইয়াত আনসাৰ কি ভুল আছে গম পাইছা ইমিডিয়েট এটেনশন মানে কিবা এটা বস্তুৰ প্ৰতি যেতিয়া হোৱাৰ লগে লগে তেওঁ এটেনশনটো বাঢ়ে তেন্তে অবিয়াসলি ইমিডিয়েটে হ'ব ন বস্তুটো ইমিডিয়েট এটেনশন এটো হেৰি কৰা হৈছে এটো ৰবা এটো কাৰেকচন কৰি দিব লাগিব দে এটো চাই লবা এটো ইমিডিয়েট এটেনশন হ'ব এটো আনসাৰ 1 হ'ব এটা ইয়াত এটো আনসাৰ এটো 1 হ'ব হা এ ইয়াত ভুল আছে হা immediate attention next person eto so we pay attention to the different condition of our surroundings because of the attractive features of the stimulus an example of অসমীয়া ৰেবা চাই দিছো ৰবা এটো উদ্দীপকৰ আকৰ্ষণীয় বৈশিষ্ট্যৰ বাবে আমি আমাৰ চৌপাশৰ বিভিন্ন অৱস্থাৰ প্ৰতি মনোযোগ দিওঁ তাৰমানে ওচৰত থকা বিভিন্ন পৰিস্থিতি বিভিন্ন পৰিবেশৰ ওপৰত ডিপেন্ড কৰি পেলাই কি কৰে তেওঁ মানে মনত কি এটেনশনটো বৃদ্ধি হয় আৰু ইয়াক কি বুলি কোৱা হয় কি বুলি কোৱা হয় এটা চোৱা ৰিপিটেশন অফ এনি প্ৰিভিয়াস প্লিজেন্ট অৰ আনপ্লিজেন্ট এক্সপেৰিয়েন্স গেটস হোল্ড অফ আৱাৰ এটেনশন ঠিক আছে next a running child easily gets our attention too much electric lights are lightened in a circus of attract everybody's attention a fan of sports may pay much attention in sports কোনটো হ'ব চোৱা আমাৰ সাৰাউন্ডিংছৰ মানে ডিফাৰেন্ট কন্ডিশন অফ आवर সাৰাউন্ডিং আমাৰ সাৰাউন্ডিংছৰ বিভিন্ন ধৰণৰ কন্ডিশনৰ ওপৰত ডিপেন্ড কৰি কি হয় আমাৰ এটেনশনটো ডেভেলপ হয় কোৱাচোন repetition of any previous pleasant or unpleasant experience gets hold our attention যদি বাৰে বাৰে পুৰণা কিছুমান ইনসিডেন্ট যদি হৈ থাকে কোৱেশ্চনটো মিনিং হৈছে we pay attention to different condition of our surroundings আমি আমাৰ সাৰাউন্ডিংছৰ চাৰিফালৰ যেটো মানে পৰিবেশ হয় সেই পৰিবেশটোৰ ওপৰত ডিপেন্ড কৰি কি হয় আমি যিকোনো এটা বস্তুৰ প্ৰতি আমাৰ মনত এটেনশনটো ডেভেলপ হয় বুলি কৈছে আৰু তাৰে সুধিছে যে হে কথাটোৱে মানে তাৰ এক্সাম্পলটো কি হয় মানে ইয়া 3টা 4টা দিছে তাৰে ভিতৰত দুটা হ'ব কোনগিটা হেই ওপৰত কোৱা ষ্টেটমেন্টৰ লগত ৰিলেট কৰি পেলাই এটো মানে কাৰেক্ট হৈছে প্ৰথমটো হৈছে repetition of any previous pleasant or unpleasant experience gets hold of our attention আমাৰ এটেনশনটো কিহে হোল্ড কৰে বুলি কৈছে পুৰণা তাৰমানে প্ৰিভিয়াস মানে কি প্লিজেন্ট আৰু আনপ্লিজেন্ট এক্সপেৰিয়েন্সৰ ওপৰত ডিপেন্ড কৰি ঠিক আছে next is a running child easily catch our attention too much electric lights are lightened in a circus to attract anybody's attention a fan of sports pay much attention in sports কোনটো হ'ব 2 to 2 হয় বাৰু ন 3 হয় দে ইয়াত 2 and 3 হয় ইয়াত হা too much electric lights are lighting in মানে কি যদি সার্কাসত আমি যদি যাও তেতিয়া বহুত বেছি লাইটিং কৰাৰ ফলত আমাৰ এট্ৰাকশনটো হেৰি কৰে নাই
One to previous and pleasant and unpleasant experience বুলি কৈছে যদি pleasant experience বুলি ক'লে হয় তেতিয়া আমি এটা accept কৰিলো হয় unpleasant বুলি ক'লে কিছুমানে unpleasant বস্তুৰ ওপৰত ইমান বেছি যোনবোৰ বস্তু তেওঁ নিজৰ কাৰণে ফেভাৰেবল নহয় বুলি ভাবে সেই বস্তুটোৰ ওপৰত তেওঁলোকৰ মনত মানে attentionটো নানিবও পাৰে হয়তো হয়তো তেওঁলোকে মনৰ পৰা ডিলিটও কৰি দিব পাৰে বুজিলা অকমান টান পাইছা চাগে কোৱেশ্চনখিনি কিন্তু ইমান ভয় কৰিবলগীয়া একো নাই কৰি থাকিলে আহি যাব What should teachers and parents do if a child show rude behavior? এটো পাৰিব লাগে এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব 3 4টা 5টা মান কোৱাচোন আমি কি কৰিব লাগিব show patience and take control over own emotions আমাৰ নিজৰ ইমোশনক কি কৰিব লাগিব কন্ট্ৰোল কৰিব লাগিব don't criticize the child criticize কৰিব লাগিব give punishment আৰু কি give mental torture এটো ধুনিয়াকে ওলাই আছে ন এই দুটাটো ইম্পসিবল আমি তেনেকুৱা কৰিব নোৱাৰোৱে তেন্তে ইয়াৰ আনসাৰ হ'ব 1 and 2 B next a child hits nobody or somebody sorry destroy things fight with other bites or kicks somebody these are কি হয় এটো কি হয় question 13 no question 13 answer কোৱা কি হ'ব only one physical and mental behavior problem mental behavior মানুহে খং কৰে নেকি অকল মেন্টাল বিহেভিয়াৰ আমাৰ খং নুঠে আমি সাইকো নেকি আমাৰ মেন্টাল প্ৰবলেম আছে নি খংটো সবৰে উঠে ন সাধাৰণ কথা ফিজিক্যাল এন্ড মেন্টাল বিহেভিয়ারাল প্রবলেম নহয় হেতু ফিজিক্যাল আৰু মেন্টাল বিহেভিয়ারাল প্রবলেম হ'ব নোৱাৰে ফিজিক্যাল এন্ড ইন্টেলেকচুয়াল তো হ'বই নোৱাৰে হয়নে আৰু মেন্টাল এন্ড স্পেশাল বিহেভিয়ার প্রবলেম এটো নহয় ইয়াৰ আনসারটো হ'ব সি ঠিক আছে attacking behavior problem তাৰমানে আমি অ্যাটাক কৰা এটা বিহেভিয়ারাল প্ৰবলেমছ এটা আছে হেতুহে হয় attacking behavior problems ঠিক আছে number 14 which statement about emotions and sentiment is correct কোৱাচোন পঢ়া নিজে পঢ়া মই পঢ়ি দিয়াটো একো নাই কিন্তু নিজে পঢ়িলে কি হয় পৰীক্ষাত পেপাৰখন নিজে পঢ়িব লাগিব ন অলপ হেবিট কৰিব লাগে which statement about emotion and sentiment is correct emotion is uncontrollable conditions and sometimes are recognized condition of feelings ঠিক আছে emotions are permanent and sentiments are transitory emotions are required and sometimes are inborn emotions are the base of sentiments কোৱা কি হ'ব ইমোশনটো এক প্ৰকাৰৰ সেন্টিমেন্ট হয় নে নহয় বাৰু 14 এ কি কলা বি ওকে উৰ্মিয়ে কৈছা না 14 বি উৰ্মিয়ে কৈছে 1 আৰু 4 ঠিক আছে কি হ'ব ইমোশনটো আমাৰ সেন্টিমেন্টত পৰে নে এটোটো হয় কারেক্ট 4 জুন কিটা আছে একিটা হয় এই তিনটা আছে এটো নাই হয়নে তেন্তে এটো নহয় এটো সং ইমোশনস are acquired and sometimes inborn ইমোশন জন্মৰ পৰা মানুহ থাকে জানো জন্মৰ পৰা ইমোশনস কেতিয়াও নাথাকে তেন্তে 3 নম্বৰটো নহয় এটো নহয় তেন্তে বাকি থাকিলে কেটা দুটা নাম্বাৰ 2 টো কি আছে এটোটো হয় এ দুটা 1 আৰু 2 ভিতৰত হ'ব emotion is uncontrolled conditions and sometimes are recognized condition of feelings emotions are permanent and sometimes are transitory emotion to মানুহ পার্মানেন্ট থাকিব পাৰে নে কিবা এটা বস্তু যদি বেয়া পোৱা দুখ পোৱা বা মনতে পার্মানেন্টলি হেতু কেতিয়াও থাকি যাব নোৱাৰে so emotion is not a permanent feelings so answer is B শুদ্ধ কৈছা
এইকেইটা পঢ়িছিলা চাগে মই ইয়াৰ তোমালোকৰ এক্সপ্লেনেশ্যনখিনি লিখি অনা হ'লে ভাল আছিলে এতিয়াহে ভাবিছোঁ মই কথাটো কোৱাচোন এইটো পঢ়াইছিলোঁ মই তোমালোকে মনত আছে নাই জানো কণ্ডিশ্যন অফ এটেনশ্যনৰ ছাবজেক্টিভ কণ্ডিশ্যনকেইটা কি কি আছে মনত আছেনে ছাবজেক্টিভ আৰু অবজেক্টিভ কণ্ডিশ্যন আছিলে ন কি আছিলে ইণ্টাৰেষ্ট চাইজ ইণ্টেনচিটি হেবিটছ এইখিনি মুখস্থ কৰিব লাগিব এটেনশ্যন এইটো এটেনশ্যন আছে ন এটেনশ্যনৰ ইণ্টাৰেষ্ট পঢ়াইছোঁ ন মবিলিটি এণ্ড এক্সপিৰিয়েঞ্চ আছে শ্লাইডত আছে তোমালোকে চাই ল'বা সাবজেক্টিভ এণ্ড অবজেক্টিভ এতিয়া এক্সপ্লেইন কৰাতকৈ এইখিনি কৰি লওঁ ৰেকৰ্ডেড ক্লাছ আছে নাই তোমাৰ ওচৰত আছে এবাৰ চাই ল'বা হা এইটো কোৱাচোন কোৱা ইণ্টাৰেষ্ট চাইজ মই এইকেইটা কৈছিলোঁ এইকেইটা লিখি থোৱা আছে এটা এটাকৈ কপিত লিখিছিলা ছাৰে দিয়া নাই নেকি হেৰি ছাৰে PDF দিয়া নাই নেকি তোমালোকক দিছে লিখা নাই তাত আছিলে এতিয়া অঁ নহয় PDFটো দিয়া নাই হা PDFতে আছে ঠিক আছে মই আকৌ এবাৰ ক'ম বাৰু কিন্তু এতিয়া মানে মাজত কৈ দিলে বহুত ডিষ্ট্ৰেক্ট হৈ যাব হা কোৱাচোন ইণ্টাৰেষ্ট চাইজ ইণ্টেনচিটি হেবিটছ ঠিক আছে এইকেইটা কি হ'ব কোনটো হয় এইখিনি মই ইয়াত এক্সপ্লেইন লিখিছিলোঁ একচুৱেলি কি হ'ব কোৱাচোন এইটো ইয়াত এনেকৈ আছে CBDFH BCEG BCEGH ACFG কোনটো হ'ব অবজেক্টিভ সাবজেক্টিভ বুলি ক'লে সদায় কি হ'ব লাগিব তাৰ এটা নিৰ্দিষ্ট সাইজ থাকিব লাগিব বস্তুটো ঠিক আছে আৰু নেক্সট কি হ'ব লাগিব তাৰ ইন্টেনসিটি থাকিব লাগিব নেক্সট থাকিব লাগিব স্কাৰ্সি আৰু লাষ্ট থাকিব লাগিব ইয়াৰ এটা মবিলিটি থাকিব লাগিব এইটো হয় ইয়াৰ আনসাৰ বি হা এইবোৰ সব মানে তোমালোকৰ ফেক্চুৱেল হয় এইবোৰ তোমালোকক আকৌ বুজাবলগীয়া বস্তু নহয় তোমালোকে এইবোৰ মুখস্থ কৰি মনত ৰাখিব লাগিব মানে বুক আৰু ৰাইটাৰ ইমান খেলি মেলি হৈছে এইখিনি জন ডিউই এইফালে আছিল এইফাল পালেগে এইটো ডিউই এইফালে এইবোৰ তোমালোকৰ ফেক্টছ হয় এইখিনি তোমালোকে লিখি ৰাখিবা হা এইখিনি তোমালোকে এতিয়া মোক পঢ়োৱা নাই যেতিয়া নোৱাৰিবাই এইখিনি ৰাইটাৰ কিজনৰ নামটোৰ সৈতে এজন মেকডগল এইফালে হয় নামটো মেকডগল ঠিক আছে ৰেভন আৰু VM ৰ'জ এইকেইজন নামটো ডাইৰেক্ট মনত ৰাখা তোমালোকে নাম্বাৰ 1 হৈছে এইটো কাটি দিছিলোঁ আকৌ আহি গ'ল ৰবা হ'ব বুজি পাবা ন নাম্বাৰ 1 টো হৈছে এইটো কি কোৱা আছে এইটো ইয়াৰ আনসাৰ হৈছে A হা নাম্বাৰ 1 কে আছে ইনষ্ট্ৰাকশন অন এডুকেশনাল সাইকোলজি ইনষ্ট্ৰাকশন অন এডুকেশন ইয়াৰ আনসাৰ হৈছে A হা এই ৰাইটাৰ কিজনৰ নামটো মোৰো ভালকে মনত নাই মই এইটো কাৰণে তোমালোকক চাই গৈ আছো নাম্বাৰ 1 টো হৈছে A টো হৈছে 3 ইনষ্ট্ৰাকশন অফ এডুকেশনাল সাইকোলজি হৈছে ৰেভন এইকেইটা নামকেইটা লিখি থবা হা নেক্সট হৈছে an outline of psychology হৈছে নাম্বাৰ 1 মেকডগল নাম্বাৰ 1 মেকডগল ঠিক আছে জন ডিউই নাম্বাৰ C টো হৈছে 4 C কোন আছে কি আছে কিতাপখনৰ নাম গ্ৰাউণ্ড ৱৰ্ক অফ এডুকেশনাল সাইকোলজি MV ৰ'জ এই নামখিনি মনত ৰাখি থ'লে হ'ল জাষ্ট
আৰু লাষ্ট হৈছে ডেমক্ৰেসি এণ্ড এডুকেশ্যন হৈছে জন ডিউই এইটো মনত থাকে এইটো কমন হয় জন ডিউই ডেমক্ৰেসি এণ্ড এডুকেশ্যনৰ লগত ৰিলেটেড নামকেইটা লিখি থলে হ'ল জাষ্ট Instruction to education psychology. নাম্বাৰ হেৰি এইটো ৰেবন লিখিছা 1 to 3 ন এইটো হয় 1 ইনষ্ট্ৰাকচন টু এডুকেশ্যনেল সাইকোলজি ইজ ৰেবন এণ্ড আউটলাইন অফ সাইকোলজি বি টু হৈছে 1 মেকডোগল এইটো ঠিক আছে আৰু গ্ৰাউণ্ড ৱৰ্ক অফ এডুকেশ্যনেল সাইকোলজি এম বি ৰোজ আৰু ডেমক্ৰেসি এণ্ড এডুকেশ্যন হৈছে জন ডিউই ডেমক্ৰেসি এণ্ড এডুকেশ্যনটো কথা আহি থাকে নেক্সট one এইটো পাৰিবা চোৱা মেণ্টেলি সাউণ্ড পাৰ্সনৰ কি আছে which statement is correct for mentally sound person physical fit and mentally wise physical unfit and mentally wise physical fit and mentally imbalance physical unfit and mentally imbalance কোনটো হ'ব ইয়াৰ আনসাৰ এইটো পাৰিব লাগে ন মেণ্টেলি হেলদি পাৰ্সনৰ কি হ'ব পাৰে মেণ্টেলি হেলদি পাৰ্সন হৈ যায় ফিজিক্যালিও ফিট থাকে তেওঁ মেণ্টেলিও ফিট থাকে নাম্বাৰ 1 to 2 কাৰেক্টে ফিজিক্যাল আনফিট থাকি মেণ্টেলি ওয়াইজ মেণ্টেলি ফিজিক্যাল আনফিট থাকি মেণ্টেলি হেলদি থকা জন কেতিয়াও হেৰি হ'ব নোৱাৰে মেণ্টেলি সাউণ্ড পাৰ্সন হ'ব নোৱাৰে আৰু ফিজিক্যাল ফিট আৰু মেণ্টেলি ইমবেলেন্সও নোৱাৰে আৰু ফিজিক্যাল আনফিট আৰু মেণ্টেলি ইমবেলেন্সও নোৱাৰে তাৰমানে তাৰ আনসাৰ হ'ব কি ডি অনলি 1 ডি লিখিছা অনলাইনে নেক্সট 16 17 নাম্বাৰ চাওঁ এইটো তোমালোকৰ দিয়া আছে ইয়েছ এইটো চাই থবা হা এইটো আইকিউ আছে আইকিউটো তোমালোকৰ এইখন চাৰ্টখন প্ৰথমে মনত ৰাখিবা এইটো কোৱাতকৈ তোমালোকে চাই লোৱাচোন প্ৰথমে এইটো লিখি থোৱা আইকিউ কি আছে 69 এণ্ড বিল' হ'লে কি এক্সট্ৰিমলি ল' এখন টেবুলখন লিখি থবা তোমালোকে ঠিক আছে ইয়াৰ পৰা আহে হা আইকিউ এইটোৰ পৰা আইকিউ যে উলিয়াইছিলোঁ এইটো এতিয়া মেণ্টেল এজ ইনটু ক্ৰনলজিকেল এজ তাত হ'ব এইটো 70 to 79 হৈছে এইটো বৰ্ডাৰ লাইন বুলি কয় 80 to 89 হৈছে ল এভাৰেজ 90 to 109 হৈছে এভাৰেজ 110 to 119 হৈছে হাই এভাৰেজ 120 to 129 হৈছে সুপাৰিয়ৰ এণ্ড 130 এণ্ড এবভ হৈছে ভেৰি সুপাৰিয়ৰ এইটো মনত ৰাখিলে আইকিউ লগত ৰিলেটেড কুৱেশ্যনৰ আনসাৰ দিব পাৰিবা এতিয়া কুৱেশ্যনটোলৈ যাওঁ ক্লিয়াৰ কৰি কুৱেশ্যনটোলৈ গৈছোঁ এতিয়া এইটো চাবাচোন more than 140 IQ more than 140 কি বুলি কোৱা হ'ব more than 140 according to table 110 to 120 below 25 কি বুলি কোৱা হ'ব below 25 completely idiot ঠিক আছে below 25 কি বুলি কোৱা হ'ব idiot এটো মনত ৰাখিবা একেবাৰে তলৰ জনক idiot বুলি কোৱা হয় নেক্সট হৈছে লিখি হল তোমাৰ লিখিলা নেক্সট হৈছে এটো 50 to 70 কোৱা হ'ব 50 to 70 কোৱা হ'ব মডাৰ্ন MORON ঠিক আছে আৰু more than 140 হোৱা লগে লগে তেখেতক কোৱা হ'ব কি more than 140 কোৱা হ'ব 3 genius আৰু 110 to 120 কোৱা হ'ব superior আৰু এটো চাও এটা কোনটো লগত মিলিছে B A is 3 B is 4 C is 5 এটো 80 to 90 বুলি কোৱা লগে লগে ডালত পৰিব
এনেকৈ কানেক্ট কৰিব লাগিব হা এইটো পাৰিব লাগে এইটো পঢ়াইছো কানেক্সনিজমৰ এইখিনি থিওৰি অফ লাৰ্নিঙৰ কানেক্সনিজম থিওৰি অফ কণ্ডিশ্যন গেষ্টেল থিওৰি এণ্ড ফাংচনেল কণ্ডিশ্যনেল কি এনিমেলৰ লগত তেওঁলোকে এক্সপেৰিমেণ্ট কৰিছিল এইটো সুধিছে ইয়াত এইটো চিম্পাঞ্জিটো ইয়াত হ'ব চিম্পাঞ্জি ঠিক আছে এতিয়া চোৱাচোন কানেক্সনিজম কোনটো হ'ব থিওৰি অফ কণ্ডিশ্যনিং কানেক্সনিজম আৰু কি আছিলে এইটো গেষ্টেল থিওৰি আৰু ফাংচনেল কণ্ডিশ্যনিং মনত আছে নে এইকেইটা অনলাইন কোৱাচোন কোৱা কানেক্সনিজমটো ক'ত হ'ব কানেক্সনিজম সদায় কোৱাচোন কানেক্সনিজমটো কোৱা চিম্পাঞ্জিটো মনত থাকিব লাগে ন চিম্পাঞ্জিটো কি কাৰ লগত জড়িত ইয়াৰ আনসাৰ হ'ব কি বি সৰি চাই লোৱাচোন তোমালোকে নিজে মিলোৱাৰ লগত মিলিছা নাই ঠিক আছে বি কানেক্সনিজম সদায় কিহৰ লগত জড়িত আৰু কি আছিলে বিটো আছিলে থিওৰি অফ কণ্ডিশ্যনিং ৰেট গেষ্টেল থিওৰিটো চিম্পাঞ্জিৰ লগত ঠিক আছে আৰু ফাংচনেল কণ্ডিশ্যনিং হৈছে নাম্বাৰ ফাংচনেল কণ্ডিশ্যনিং হৈছে নাম্বাৰ 2 এইটো ৰেট নহয় ৰবা এইটো হৈছে 1 এক মিনিট ৰবা হা A is 3 cat B1 dog conditioning to dog C2 হৈছে 4 chimpanzee আৰু D2 হৈছে functional to rat মিলিছে নে বাৰু তোমালোকৰ মিলিছে নে মিলিছে ঠিক আছে কণ্ডিশ্যনিং বুলি ক'লে ডগৰ এইটো সেলাইভা এইটো বস্তু মনত থাকিলে হ'ল নেক্সট primary law of education এটুত পাৰিব লাগে কি আছিলে law of readiness law of satisfaction law of exercise law of utility কোন কিটা হয় law of কি হ'ব readiness আৰু কি আছিলে law of exercise A and D কোনটো হয় law of effect law of exercise law তিনটা A C and ইয়াত কি লিখা আছে not sorry not দিছে এইগিটা হয় তেন্তে এইগিটা নহয় ল বি আৰু ই ক'ত আছে ডি নেক্সট 20 2021 এক্সামত অহা এখিনি চাও MCQ এটো চোৱাচোন which of the following is not a characteristic of adolescence period number 1 আছে hero worship attraction towards the opposite sex daydreaming আৰু self control কোনটো হয় অনলাইনো কোৱা 20 নম্বৰ কোৱেশ্চনৰ আনসাৰ কোৱা কোৱেশ্চন নম্বৰ 20 এখিনি চাবা MCQ পুৰণা হেৰি পৰীক্ষাৰ আৰু আনিম মই 2021 আজি আনিছো নেক্সট অনা হ'ব কোৱাচোন কি হ'ব hero worship কৰে নে attraction towards the opposite sex ঠিক আছে daydreaming আৰু self control ইয়াৰ হৈছে not বুলি দিছে ন not বুলি দিয়া গিটা এইগিটাটো গুটেগিটা characteristics হয় কিন্তু self control নিজে কন্ট্ৰোল কৰিব নোৱাৰে তেওঁলোকে আনসাৰটো হ'ব ডি হা
Next 21 D. The following are the characteristics of a method of teaching. The students are placed in the position of a discoverer. It is intended to provide a training in method knowledge if the secondary consideration. Which of the following method of teaching do they indicate? কোনটো হয় চোৱাচোন laboratory method, project method, discussion method and heuristic method. Method কিটা পঢ়োৱা হৈছিলে তোমালোকক মেথড গিটা পঢ়াইছিলো মেথড গিটা পঢ়োৱা হৈছিলে কি হ'ব students are placed in the position of discoverer. It is the intended to provide training in method knowledge if a secondary consideration. Laboratory method to কেতিয়াও হ'ব নোৱাৰে laboratory method বুলি ক'লে এটা নিৰ্দিষ্ট জায়গাত থাকিব লাগিব হয়নে so next কি হ'ব Next hobo ki project method নহয় project method মানে কিবা কাম কৰিবলৈ দিয়া discussion method বুলি ক'লে এটা ৰুমৰ ভিতৰত বহি ডিসকাশন কৰা হেতু কাৰণে লাষ্টটো হ'ব heuristic method টো হ'ব হা ঠিক আছে Which of the following is or are included child with special need? Mentally retired, special need বুলি ক'লে mentally retired, visual impaired, hearing impaired, gifted আৰু socially disadvantaged. Not বুলি দিছে. Not. Mentally retired of special need বুলি কোৱা হয় নে নহয় yes or no হয় ঠিক আছে visually impaired চকুৱে নেদেখা মানুহকো কোৱা হয় ঠিক আছে hearing impaired তেওঁলোককো কোৱা হয় মানে A B C A B hearing impaired আৰু next নহয় বুলি কৈছে ন gifted of special need বুলি কোৱা নহয় gifted of কোনো special needৰ প্ৰয়োজন নাই ঠিক আছে আৰু socially disadvantaged টো কোৱা নহয় তেন্তে D আৰু E কোনটোত আছে C এটো হয় এনেকুৱা কোৱেশ্চন আহিব তোমালোকক খুব বেছি টান নাহে ঠিক আছে তোমালোকৰ নেক্সট এটো কোৱা এটো নেক্সট এটো টেটতে অহা হেৰি কোৱেশ্চন হয় Which of the following is a stage of psychomotor domain of educational objective? Psychomotor domain কোনটো হ'ব? Synthesis, responding, coordination আৰু organization. Your answer হ'ব coordination. 23, 20A. Next. এটো কোৱাচোন কোন হয় এখেত এইবোৰ জানিব লাগিব এইখিনি কৰোৱা হৈছিল তোমালোকক ক্লাছত Okay. It was now. The chairperson of committee that developed the draft national education policy in 2019. কোন আছিলে এইবোৰটো ফ্যাকচুয়াল হয় এইবোৰ তোমালোকক বুজাবলগীয়া একো নাই ঠিক আছে এইবোৰ ফ্যাকচুয়াল হয় সুব্ৰমণিয়ম হয় হা এখেত এইটো নেশনাল এডুকেশন পলিচিৰ ওপৰত Maxims of teaching কোনটো নহয় হইছে এটো লাস্ট টাইম কৰাইছিলো মই এটো কাটিয়ে গল সিম্পল টু কমপ্লেক্স হ'ব
এইটো পাৰ্ট 2 হ'ল হ'ব হা এইটো লাষ্ট টাইম কৰোৱা হৈছিলে আকৌ এইটো কাটি গ'ল কাটি যোৱাটো দেখি পোৱা নাই এইটো আঁতৰাই কৰাব লাগিব পাছত এইটো কৰা জুবিনিয়েল ডেলিকুৱেঞ্চি নট কজ অফ জুবিনিয়েল ডেলিকুৱেঞ্চি কাৰণ নহ'ব পাৰে নট ক্লাছ কনফ্লিক্টছ ডিফেক্টিভ ফেমিলি ৰিলেশ্যন ল' ইণ্টেলিজেঞ্চ আৰু ফেভৰিটিজিম কোনটো নহয় ক্লাছ কনফ্লিক্ট হয়নে এইটো হয় হয়নে নেক্সট ডিফেক্টিভ ফেমিলি ৰিলেশ্যন এইটোও হয় ল' ইণ্টেলিজেঞ্চ এণ্ড ফেভৰিটিজিম এই দুটাৰ ভিতৰতে এটা হ'ব চি আৰু ডিৰ ভিতৰত কি হ'ব কোৱা চি আৰু ডিৰ ভিতৰত 27 টো চি 27 ল' ইণ্টেলিজেঞ্চ অঁ গুড ফেভাৰিটিজিমো নহয় ফেভাৰিটিজিমটো ইয়াৰে হয় কিন্তু ল' ইণ্টেলিজেঞ্চটোৱে হয় ইয়াৰ আনচাৰ চি ঠিক আছে ফেভাৰিটিজিম মানে কিছুমান কি হয় এখন স্কুলত বা এখন ছ'চাইটিত কিছুমান ভাল পোৱা মানুহবোৰ বেছি মানে এটা ষ্টুডেণ্ট এজন বাচ্চাক যদি বেছিকৈ ভাল পাই থাকে তেতিয়া লাহে লাহে যাক ইগন'ৰ কৰা হয় সিহঁতৰ মনত মানে ক্ৰিমিনেল মনোভাৱ আহিব পাৰে বুজিলা সেইটো হৈছে কজ হয় ইয়াত নহয় বুলি কৈছে ল' ইণ্টেলিজেঞ্চ কম ইণ্টেলিজেঞ্চ মানুহে যে জুবিনিয়েল হ'ব সেইটো ক'ব নোৱাৰি মানে নেক্সট এইটো কোৱাচোন the aggregate or the global capacity of the individual to act purposefully, to think rationally and deal effectively with his or her environment is called কি বুলি কোৱা হয় আনসাৰটো ওলায়ে থাকিলে ন ইয়াৰ আনসাৰটো হৈছে ইন্টেলিজেন্স ইয়াত ইন্টেলিজেন্সৰ এইটো হেৰি দিয়া আছে হা ইন্টেলিজেন্স নেক্সট educational psychology which of the following are not included in the educational psychology included নহয় what is to be taught who is to be taught how is to be taught and why is to be taught কোনটো হ'ব কি পঢ়াব লাগিব কি শিকাব লাগিব কাক শিকাব লাগিব কেনেকৈ শিকাব লাগিব আৰু কিয় শিকাব লাগিব ইয়াৰ ভিতৰত কোনটো হ'ব educational psychology meaning to জানিছাই যোনটো educational লগত ৰিলেট কৰি according to their age according to their mental মানে capacity তাৰ ওপৰত ডিপেন্ড কৰি কি কৰা হয় পঢ়ুৱা সেই প্ৰসেসটোকে educational psychology বুলি কোৱা হয় তাৰ লগত ইয়াৰ কোনটো জড়িত হ'ব what to be taught কি পঢ়াব লাগিব educational psychology এটো মেইন কাৰণে হৈছে কি পঢ়াব লাগিব হয়নে মানে according to সিহঁতৰ এজ অনুযায়ী আমি তেওঁলোকক কি পঢ়ুৱাটো উচিত হেতু হয়নে আৰু নেক্সট who to be taught কাক পঢ়াব লাগিব how to be taught how to মানে কি মেথড খিনি আমি জানোৱে ন মেথড খিনি আমাক লাগিবই why to be taught কিয় পঢ়াব লাগিব এই দুটা ভিতৰতে কনফিউজিং কোনটো হ'ব ভাবাচোন বি আৰু ডি ভিতৰত 29 টো বি আৰু ডি টো কি হ'ব কোৱা অনলাইন 29 টো কোৱা কি হ'ব who to be taught and why to be taught তাৰ ভিতৰত কোনটো হ'ব ডি why to be taught কিয় পঢ়াব লাগিব who to be taught কাক পঢ়াব লাগিব এইটো নহয় নেকি হ'বনে নহয় আনসাৰ কি আছে ইয়াত আনসাৰ দিয়াও নাই মই কৰা ক'ব কোৱাচোন who to be taught কাক পঢ়াব লাগিব আৰু কিয় পঢ়াব লাগিব দি দিছা ডিটো হ'ব নালাগে এইটো who to be taught হ'ব কাক পঢ়াব লাগিব আমি কাক পঢ়াব লাগিব আমি হেতুটো নহয় আমি মেন্টালি ৰিটায়াৰ্ড পাৰসনকো পঢ়াব লাগিব মেন্টালি হেলদি পাৰসনকো পঢ়াব লাগিব ইন্টেলিজেন্ট পাৰসনকো পঢ়াব লাগিব সকলোকে পঢ়াব লাগিব সো ইয়াত who to be taught টোৱে এটো নহয় ঠিক আছে নেক্সট 30 লেসন প্লেনিংৰ এটো হেৰিটো কৈছিলো নহয়
তাৰ এইটো ষ্টেপ গিটা কোৱা কোৱাচোন লেসন প্লেনিংৰ ষ্টেপ গিটা ক্লাছটো চাইছিলা ৰেকৰ্ডেড ক্লাছটো কি হয় কোৱা ইনেও লেসন প্লেন তোমালোকে কৰিছিলাও নহয় Question number 30 answer দুবা কি লিখিছা D Question number 32 কোৱা প্ৰথমে প্ৰিপেয়াৰ কৰিব লাগিব হয়নে দুইটাতে গুটে গিটাতে আছে প্ৰেজেন্টেশনো লাগিব বিএ কৈছিলা এপ্লিকেশন লাগিব এসোসিয়েট নকৰাকে এপ্লিকেশন লাগিব প্ৰথমে এসোসিয়েট কৰিব লাগিব ঠিক আছে এসোসিয়েট আছে নে ইয়াত এটোত আছে তেন্তে এটোটা নহয় ঠিক আছে এপ্লিকেশন জেনাৰেলাইজেশন এপ্লিকেশন প্ৰথমে জেনাৰেলাইজ তাৰ পিছত এপ্লিকেশন দেখাইছে ইয়াত দেখাইছে প্ৰথমে এপ্লিকেশন তাৰ পিছত জেনাৰেলাইজ কিন্তু প্ৰথমে এপ্লিকেশন কৰিব লাগিব তাৰ পাছতহে আমি জেনাৰেলাইজ কৰিব লাগিব আনসাৰ হ'ব সি এইবোৰ মনত মুখস্থ কৰিবা এইবোৰ পুৰা মনত ৰাখিব লাগিব দেই preparation presentation association application and generalization C refocusing is done when is to thakiye gol refocusing is done when the response of the student is totally correct partially correct incomplete entirely wrong refocusing মানে এটো লেসন প্ল্যানৰ কথাই বুজাইছে আমি যেতে রিফোকাস কৰো যিকোনো এটা বস্তু যে ষ্টুডেন্টক পঢ়াওতে যেটা কোৱেশ্চনটো হুদু কোৱেশ্চনটো হুদা পাছত তেওঁলোকে কি কৰে আমাক আনসাৰ দিয়ে যদি হে আনসাৰটো মানে আমি আকৌ এবাৰ কৈ দিব লগিয়া হয় ষ্টুডেন্টে আনসাৰ দিয়া পাছতো হেতু রিফোকাস বুলি কোৱা হয় আমি রিফোকাস কিয় কৰো টোটালি কারেক্ট কমপ্লিট যদি শুদ্ধকে ষ্টুডেন্টে কয় তেতিয়া আমি তেওঁলোকক রিফোকাস কৰিব লাগে না পার্শিয়ালি কারেক্ট হলে কৰিব লাগে না ইনকমপ্লিট হবলে ক'ব লাগে না এন্টায়াৰলি ৰং হলে ক'ব লাগে এটো সুধিছে টোটাল কারেক্ট হলেতো আমাক ক'ব নালাগে হয়নে তেওঁলোকে জানে যেতিয়া আৰু নকলেও হল আৰু এন্টায়াৰলি ৰং হলেতো রিফোকাস নহয় এখিনি আকৌ পঢ়াব লাগিব ষ্টাৰ্টিং পৰা ঠিক আছে লিখিছা নেকি এটো কৈছা বি সি উৰ্মিয়ে কৈছা বি সানৱাজ আলমে কৈছা সি আৰু ইনকমপ্লিট আনসাৰ কলে রিফোকাস কৰিব নালাগে ইনকমপ্লিট আনসাৰ হলে আমি তাক কি কৰিব লাগিব কমপ্লিট কৰিব লাগিব হয়নে সো ইয়াৰ আনসাৰ হৈছে বি আনসাৰ কোনে কৈছিলা উৰ্মি পার্শিয়ালি যদি আধা তেওঁলোকে শুদ্ধকে কয় কিবা এটা যদি অলপমান ইনকাৰেক্টকে কয় তেতিয়া হেখিনি আমি তেওঁলোকৰ রিফোকাস কৰি কি কৰিব লাগিব নজনাখিনি আকৌ কৰাব লাগিব The main objectives of giving home assignment is to student is কি হ'ব কিয় আমি হোম অ্যাসাইনমেন্ট দিও হোম অ্যাসাইনমেন্ট কিয় দিব লগিয়া হয় Question number 32 কোৱা হোম অ্যাসাইনমেন্ট কিয় দিও আমি Number 1 ত লিখা আছে keep the students busy at home your students leisure time effectively cover the syllabus on time develop the habit of self study শুনিবলৈ গলে গুটেকিটাই কারেক্ট কিন্তু কোনটো হ'ব পাৰে হেতু ভাবা ডি ডি কোনে কৈছা ঠিক আছে ডি আৰু নেক্সট সানৱাজ নেক্সট keep the student busy at home এটো হয় পার্শিয়ালি হয়নে লেজার টাইম টু ভালকে ইউজ কৰিবলে কোৱা হয় এটো হয় সিলেবাস এটোটো কেতিয়াও নহয় আৰু ডেভেলপ দা হেবিট অফ দা সেলফ স্টাডি এই তিনটাই হয় কিন্তু এই তিনটাৰ ভিতৰত আটাইতকৈ বেছি সবতছে বেছি ইম্পৰ্টেন্ট পইণ্টটো হৈছে এটো ডেভেলপ দা হেবিট অফ সেলফ স্টাডি হিয়াতি ঘৰত নিজে পঢ়িবৰ কাৰণে তেওঁলোকৰ হেবিট ডেভেলপ কৰাই হৈছে হোম অ্যাসাইনমেন্টৰ মেইন কাম হোম অ্যাসাইনমেন্ট বা হোমৱৰ্ক নেক্সট এটো চোৱাচোন After completion of the class, the people will able to explain Newton's third law of motion with example. This example of instructional objective is কি হব পাৰে
কোৱাচোন এটা হৈছে নলেজ লেভেল এইকেইটা টেক্সনমিৰ কথা কৈ আছে হা কম্প্ৰিহেনশ্যন লেভেল এপ্লিকেশ্যন লেভেল এণ্ড ইভালুৱেশ্যন লেভেল তাৰমানে নিউটনৰ লটো পঢ়াৰ পাছত কি কৈছে after completion of the class the people will able to explain Newton's third law of motions with example exampleৰ সৈতে third law of motion টো কি কৰিছে এক্সপ্লেইন কৰিছে মানে আৰু হেতু কি কোন প্ৰকাৰৰ অবজেক্টিভস বুলি কৈছে নলেজ লেভেলটো কেতিয়াও হ'ব নহয় নলেজ মানে মুখস্থ কৰা হয়নে নেক্সট ইভালুৱেশ্যনটো এক্সামৰ লগত ৰিলেটেড হয় এই দুটা ভিতৰতে হ'ব কোনটো হ'ব কোৱা দুটা কাটিয়ে দিছো মই কম্প্ৰিহেনশ্যন লেভেল নহলে এপ্লিকেশ্যন লেভেল কোৱাচোন 33 টো কি কোৱা 33 উৰ্মি বি চেনৱাজ বি আৰু কোৱাচোন এপ্লিকেশ্যন লেভেল মানে হৈছে তেওঁলোকে যিকোনো এটা কাম কৰি তাক এপ্লাই কৰা কিন্তু ইয়াত এপ্লাই কৰা নাই কি কৈছে ইয়াত এক্সাম্পলৰ থ্ৰুৱেদি তেওঁলোকে ডিসকাশন কৰিছে হয় না সো হেতু কাৰণে ইয়াৰ আনসাৰ হ'ব বি কম্প্ৰিহেনশ্যন লেভেল নেক্সট Which of the following is not a basic law of learning developed by Thorndike? Thorndikeৰ law গিটা আছিলে নহয় তাৰ ভিতৰত কোনটো নহয় এনেকুৱা কোৱেশ্চন আহিলে তো আৰু তোমালোকে পুৰা 50 ভিতৰত 50 পাবা ন কিন্তু ইমান ইজি নাচাবা আৰু অলপ টান চাব লাগিব মই দিয়া নিচিনা ৰিস্ক ল'ব নোৱাৰি এবাৰ ডাইৰেক্ট হেৰি দিব ন ডাইৰেক্ট প্লেচমেন্ট দিব হেতু কাৰণে অলপ আৰু অলপ চাবা তথাপি এইখিনি চাই লোৱাটো ভাল প্যাটাৰ্নটো গম পাবা Which of the following is not a basic law of learning developed by Thorndike? Law of readiness, law of intensity, law of exercise, and law of effect. কোনটো হয় এটো নকলেও হ'ব চাগে জানিবাই হয়নে law of intensity B এটো মাজত দি দিলে এতিয়া তোমালোকে অসমীয়া ধৰিবই নোৱাৰিব ঠিক আছে বাৰু এটো হেৰি কৰা next etu song a teacher should show the relation of the content he or she is teaching with the content of the same subject content of different subject and with the real life experience this is based on the following principles of ki hobo principles of definite objective principles of child centric principles of cooperation and none of the above ki hobo etu 35 কি হ'ব কি উঠিছে টিচাৰ শিক্ষকে এইখিনি শিক্ষকে টিচাৰ should show the relationship of the content he or she teaching with the content of the same subject content of different subject and with the real life experience or লগত তেওঁ মানে কি কৰিছে পঢ়ুৱা বস্তুখিনি কি কৰিছে কানেক্ট কৰিছে so this is based on the principles of definite objectives ঠিক আছে principles of definite objective next hoise which of the following statement does not depict the characteristics of the motive motiveor characteristics নহয় বুলি কৈছে এটো দেখাই হল ন ইনবৰ্ন মোটিভেশনটো কেতিয়াও ইনবৰ্ন হ'ব নোৱাৰে ঠিক আছে সিলেক্ট অফ বিহেভিয়াৰ এনালাইজ অফ বিহেভিয়াৰ ডাইৰেক্ট বিহেভিয়াৰ গুটেকিটা হয় কিন্তু ইনবৰ্ন হ'ব নোৱাৰে আনসাৰটো ওলাই আছিল কাৰণে কৈ দিল বাৰু which of the following statement এটো মই পাছত কৈ আছো কিবা আছিল কোৱেশ্চনটো শুদ্ধ এটো ইন্টেলিজেন্সৰ কথাই সুধিছে পাৰিবা চাগে চোৱা এন ইন্টেলিজেন্ট এটো কাটি যোৱাৰ কাৰণে মই কোৱা নাছিলো কিন্তু চোৱা এন ইন্টেলিজেন্ট পাৰসন ইজ অলৱেজ ক্ৰিয়েটিভ এ ক্ৰিয়েটিভ পাৰসন ইজ অলৱেজ very intelligent there is a very high positive correlation between in creativity and intelligence and creativity cannot be changed through training and practices eto ki hobo 37 to question
ইন্টেলিজেন্ট পাৰ্সন সদায় ক্ৰিয়েটিভ হ'বনে হ'ব ক্ৰিয়েটিভ পাৰ্সনো কিছু পৰিমাণে ইন্টেলিজেন্স হোৱা দেখা যায় there is a very high positive correlation between creativity and intelligence creativity cannot be changed through training and practice ইয়াৰ শুদ্ধ আনসাৰটো সি হ'ব হা তাৰমানে দুইটা ক্ৰিয়েটিভিটি আৰু ইন্টেলিজেন্সৰ লগত এটা কি আছে হাই পজিটিভ কোৰিলেশন দেখিবলৈ পোৱা যায় স্কুলৰ এটা কাউন্সেলিংৰ কথা দি আছে স্কুলৰ প্ৰাইমেৰী বেস লেভেলত মানে এফেক্টিভ কাউন্সেলিং কেনেকুৱা হ'ব পাৰে ইয়াত কি সেন্টেন্সটো লিখা আছে মই দেখা নাই এটো হেৰি কৰা হ'ল বাৰু তথাপি এটো চোৱা effective counseling বুলি ক'লে মানে কি বুজা relation between teacher and the counselor difference in as between student and counselor understand about self and counselor and understand the child development এটো ইয়াত লিখা আছে অলৰেডি দিয়া আছে relation between student and counselor ঠিক আছে এটো মনত ৰাখিবা এইবোৰ ফেক্চুৱেল হয় The first National School of Teacher Education established in Assam, Jorhatot হৈছিলে কিমান চনত হৈছিলে ইয়াৰটো ইয়াত আছে A 1906 ঠিক আছে এটো চোৱা এটো লাষ্ট কোৱেশ্চন আজিৰ কাৰণে আজিৰ লাষ্ট কোৱেশ্চন এটো When was NCTE established in India কত কিমান চনত হৈছিলে NCTE established কৰাইছিলো সি আছে না 1978 মনত ৰাখিবা 1978 ঠিক আছে আজিলে থ্যাংক ইউ অনলাইনে কোৱাচোন তোমালোকৰ কিবা আৰু টপিক বাকি থাকিলে নেকি অফলাইনত কোৱা মতে কৈছে যে টপিকৰ ভিতৰত বাকি আছে এখিনি থিওৰি খিনি বাকি আছে অনলাইনৰ কিবা পঢ়াব তোমালোকৰ নিজৰ মতে জনোৱাচোন কি আৰু তোমালোকৰ পঢ়িব বাকি থাকিলে কিবা তোমালোকক পঢ়াব লাগিব নে এমসিকিউ কৰিবা যি কোৱা হেতুৱে কৰিম কিয়নো অলৰেডি মোৰ হিচাপ মতে হৈছে আৰু যদি লাগে তেন্তে হেৰি জনোৱা তাৰপিছত অফলাইন হেৰি হয় আৰু মন কৰো কিবা লাগিব নে এমসিকিউ কৰিবা ঠিক আছে হ'ব নাই যদি এমসিকিউ ঠিক আছে তেন্তে মই এখিনি যোনখিনি থিওৰি এখিনি ক্লাস আছে থিওৰি পঢ়াবলৈ আছে সেইখিনি মই এমসিকিউ থ্ৰু দিয়ে তোমালোকক কমপ্লিট কৰিম একচুয়ালি মেইন তোমালোকৰ এমসিকিউৱে কৰিব লাগিব মেইনলি তোমালোকৰ এমসিকিউৱে কৰিব লাগিব হেতু কাৰণে এমসিকিউ থ্ৰু দিয়ে মই বাকিখিনি কমপ্লিট কৰিম হ'ব থ্যাংক ইউ